নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল হেল্ডি হোমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আজি আপোনালোকক কিছুমান গুৰুত্বপূৰ্ণ কথা জনাবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ এই ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো অন কৰি দিয়ে যাতে নেক্সট আহিবলগীয়া ভিডিঅ'বোৰ অতি সহজতে পাই যায়। আপুনি সঘনাই ব্ৰকলি খায় নেকি? তেন্তে জানি লওক এইকেইটা কথা। আপুনি হয়তো ব্ৰকলি খাই বৰ ভাল পায়, কিন্তু আপুনি জানেনে ব্ৰকলি আমাৰ দেহৰ বাবে উপকাৰী নে অপকাৰী? এটা কেঁচা ব্ৰকলিত অতি কমেও 25 গ্ৰাম কেলৰি থাকে, 5 গ্ৰামতকৈও বেছি কাৰ্বহাইড্ৰেট, চৰ্বি থাকে আৰু সামান্য পৰিমাণে উদ্ভিদ প্ৰ'টিন থাকে। গতিকে ক'ব পাৰি ব্ৰকলি পুষ্টিৰে পৰিপূৰ্ণ। এটা ৰন্ধা ব্ৰকলিয়ে আমাৰ দেহৰ বাবে দৈহিক প্ৰয়োজনীয় কে ভিটামিনৰ প্ৰায় 250% যোগান ধৰে, যি শৰীৰৰ ৰক্ত আৰু হাড়ৰ বাবে অতি উপকাৰী। আমাৰ দেহৰ বাবে ব্ৰকলিৰ উপকাৰিতাসমূহ। ব্ৰকলিত প্ৰচুৰ পৰিমাণে ফাইবাৰ উপলব্ধ। কেঁচা ব্ৰকলিৰ 2-3 গ্ৰাম ফাইবাৰ আমাৰ হজম প্ৰক্ৰিয়াৰ বাবে সহায়ক। ব্ৰকলি এবিধ ক্ৰুচিফেৰাছ পাচলি। ই শৰীৰৰ কাৰ্চিজেনবোৰ পৃথক কৰি কৰ্কট কোষ বৃদ্ধি হোৱাত বাধা প্ৰদান কৰে। ব্ৰকলিয়ে ধমনীত হ'ব পৰা ক্ষতি নিৰাময় কৰি হৃদযন্ত্ৰক সুৰক্ষা প্ৰদান কৰিব পাৰে। ব্ৰকলিৰ কিছু পুষ্টি আৰু প্ৰাকৃতিক জৈৱ কাৰ্যকৰী উপাদানসমূহ মস্তিষ্কক সুস্থ কৰি ৰাখে। ব্ৰকলিত থকা ভিটামিন কে, পটাছিয়াম, মেগনেছিয়াম, ফছফৰাছ, কেলচিয়াম, কপাৰ, আইৰণ, জিংক, ভিটামিন এ, বি আৰু চিয়ে হাড় শক্তিশালী কৰি তোলে। ব্ৰকলিয়ে অকাল বয়স বৃদ্ধি ৰোধ কৰে। ইয়াত উপলব্ধ এণ্টি-ইনফ্লেমেটৰী শক্তিয়ে দীৰ্ঘদিনীয়া ৰোগ নিৰাময় কৰাত সহায় কৰে। ব্ৰকলিয়ে দেহৰ ক্ষতিকাৰক ৰসায়নবোৰক বাহিৰলৈ নিষ্কাশন কৰাত সহায় কৰে। গতিকে এই ভিডিঅ'টোৰ পৰা জানিব পাৰি যে আপোনালোকে সকলোৱে ব্ৰকলি খোৱাটো উচিত বা আপোনালোকে ব্ৰকলি খাওক। ব্ৰকলিৰ পৰা আমাৰ দেহৰ বহুতো উপকাৰ গঠন হয়। গতিকে আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অতি সোনকালে ছাবস্ক্ৰাইব কৰি বেল বাটনটো লগতে দবাই দিব। ধন্যবাদ।